Hello everyone and welcome back to my channel. কি খবর আপনালোকৰ আখা কৰ আপনালোকৰ ভাল মুৰু ভাল যেহেতু এটা খুব গৰম দিন মই ভাবিলো যে আজি কি বনাও একদম খুব স্পেশাল আৰু খুব ইজি হয় আৰু সবে আসলে খুব বেছি ভাল পোৱা এটা ডেজার্ট বুলি ক'ব পাৰি ফ্রুট স্যালাড মানে ফ্রুট ক্রিম দি বনাম আৰু কেনেকে বনাম কি কি ফ্রুটস লৈছো সব দেখাম আৰু যেহেতু এতিয়া মই অকমান হকট হৈছো মায়ে কয় যে মায়ে ভিডিওবোৰ চাইছে মায়ে বেছি কৈছে তই কিন্তু হকট হৈছে দে সেইকাৰণে আইচক্ৰীমটো খাবলৈ বাদ দিছোঁ আৰু ইমান যেহেতু গৰম পৰিছে খাব মনো যায় কিবা এটা মিঠা খাব মন যায় সেইকাৰণে ভাবিলোঁ যে ফ্রুটস আছিলে ঘৰত আমি ফ্রুটস খাওঁৱেই সো ভাইটিও কৈ আছিলে তই বনাও যে আগতে ফ্রুট স্যালাডটো বনাবিচোন বুলি তো মই ভাবিলোঁ যে আজি ঘৰতে ফ্রুট স্যালাড বনাও আৰু আপোনালোককো দেখুৱাও মই কেনেকে ফ্রুট স্যালাড বনাও সো লেটস স্টার্ট সো মই কি কি ললো মই হেয়া দেখুৱাই আছো এতিয়া মই এইবিলাক কাটি থৈ দিছিলোঁ ফ্রুটস সৰু সৰুকৈ কাটি থোৱাই আছিলে অমিতা আছে ডালিম আছে কল আছে আপেল আছে আৰু এতিয়া অকণমান ঠাণ্ডা হৈ গ'লত তেতিয়াহ'লে কিচ্ছেন যাওঁ মই এতিয়া প্ৰথমতে গাখীৰ গৰম কৰি আছোঁ অকণমানকৈ আৰু পানী অলপমান দি ল'ব লাগিব ইয়াতে মই পানী লৈ লৈছোঁ আৰু এইটো মই লৈছোঁ কাষ্টাৰ্ড পাউডাৰ ভেনিলা মই ভেনিলাটো খাই বেছি ভাল পাওঁ চ' ভেনিলা ফ্লেভাৰৰ কাষ্টাৰ্ড পাউডাৰ লৈছোঁ এনেই নৰ্মেল ক্ৰীম দি ডাইৰেক্ট এনেকৈও বনাব পাৰি কিন্তু মই কেনেকৈ বনাওঁ সেয়া আপোনালোকক দেখুৱাওঁ অকণ স্পেচিয়েলকৈ বনাম যিহেতু আমি বহুদিন নহ'ল নোখোৱা ইয়াতে কাষ্টাৰ্ড পাউডাৰ অকণমান লৈ লৈছোঁ ধৰক ডাঙৰ চামুচেদি দুচামুচ আৰু ভালকৈ গুটি লওঁ এয়া হৈ গ'ল ভালকৈ মই গুটি ল'লোঁ এতিয়া মই ইয়াতে এই গাখীৰটো যে গৰম কৰি থোৱা আছে এইখিনিতে মই কাষ্টাৰ্ড পাউডাৰখিনি দি দিম আৰু অকণমান গুটি থাকিম কেতিয়াবা মই কাষ্টাৰ্ড বনায়ো দেখুৱাম কাৰণ মোৰ কাষ্টাৰ্ড মোৰ খুব ফেভৰেট হয় মই বহুত বেছি ভাল পাওঁ আৰু কাষ্টাৰ্ডটো মই যিমান পাৰোঁ ঠাণ্ডাকৈ খাই বেছি ভাল পাওঁ আৰু আমাৰ ঘৰত যেতিয়াই কিবা এটা অকেজন হয় কিবা এটা পাতে তেতিয়া মোৰ মানে সেইটো পাল হয়েই আৰু এটা অকণমান দাঁত এটা দাঁত দাঁত টাইপৰ হৈ গৈছে অকণ গুটি থাকিব লাগিব ইয়াত মই একদম চেনি টেনি একো দিয়া নাই আৰু মই নিদোঁ চেনিটো আজি ভাবিলোঁ অকল প্লেইনকৈ ফ্ৰুট আৰু ক্ৰীম মানে ফ্ৰুটছত ক্ৰীম দি পেলাই বনোৱাতকৈ অকণ স্পেচিয়েল কৰি দিওঁ অকণ কাষ্টাৰ্ড মিলাই পেলাই বনাওঁ বুলি ভাবিলোঁ সেইকাৰণে মই কাষ্টাৰ্ডখিনি কৰি লৈছোঁ আগতে এয়া দেখিছে একদম দাঁত দাঁত হৈ গৈছে একদম যাতে এইটো লাগি নাযায় এইটো অলমষ্ট ডান এতিয়া মই অফ কৰি দিছোঁ আৰু এইটো ইমানখিনি মানতে মই এৰি দিছোঁ এতিয়া মই যিহেতু দেখুৱালোঁ আপোনালোকক ফ্ৰুটছবিলাক আকৌ এবাৰ মই কৈ দিছোঁ ইয়াতে আছে ডালিম অমিতা আপেল তৰমুজ আৰু কল এইকেইটাই আছে আৰু কিচমিচ অকণমান মই গৰম পানীত তিয়াই থৈছোঁ সেইখিনি মই মিক্স কৰি দিম কাষ্টাৰ্ডখিনিতো হৈছে অলপ ঠাণ্ডা হ'বলৈ দিছোঁ এইফালে আছে ক্ৰীম আছে আমুল ক্ৰীম ফ্ৰেছ ক্ৰীমটো মই খুব বেছি ভাল পাওঁ অৱশ্যে আমুল ফ্ৰেছ ক্ৰীম আপোনালোকে যিহেতু দেখিছে দুটা আছে কিন্তু দুটাত আধা আধাহে আছে ইউজ কৰি থোৱা আগতে গতিকে এই তাকো একেবাৰে তলত আছে সেইকাৰণে গোটেইখিনি একেলগে মই মিক্স কৰি লৈছোঁ দেখিলে আপোনালোকে ভালকে এইখিনি মই হৈ গ'ল গুটিয়ে চঠনিৰ পৰা চেনি টেনি একো দিয়া নাই
কারণ চেনিটো যেহেতু দিয়া নাই আপনাকে তো ভাবিছে মিঠা কেনেকে হবো ইয়েস আর মানে কাস্টার্ডখিনি সিজাওতেও দেখিছে নহয় মিক্স কৰোঁতেও একো চেনি তেনি নিদিলোঁ তো এটা চেনি কারণে ইয়াতে অকণমান মানে কিসমিস গরম মহলে কিসমিস কিন্তু গরম পানীত অলপমান দেরি তিয়াই থৈ দিওঁ তেতিয়া এনেকৈ অকণ ফুলি উঠে সো এটা মই ইয়াতে কিসমিস দি দিছোঁ কিসমিসটো নিদিলেও হয় বাট মই ভাল পাওঁ কিসমিস খাই এইকাৰণে কিসমিস দি দিছোঁ আৰু একচুৱেলি আঙুৰ আঙুৰো দিওঁ কিন্তু আঙুৰ নাই জানেনে গোটেই ফ্ৰিজত বিচাৰিলোঁ ভাইটিয়েও ক'লে যে আঙুৰ আছে সেইকাৰণে কালি নানিলোঁ কিন্তু দেখিলোঁহি যে আঙুৰ নাই কেতিয়াবা এনেকুৱা হয় ন আছে আছে লাগে বস্তুটো পিছত দেখা পাওঁ যে নাই দেখোঁ নাই এনেকুৱা হ'ল আৰু তাৰপিছত মিঠাৰ কাৰণে মই একচুৱেলি ফ্ৰুট চালাডত ইউজ কৰোঁ ৰসগোল্লা এয়া ৰসগোল্লা ৰসগোল্লা ফ্ৰুট চালাডত তাকে বহুতে ইউজ কৰিব পাৰে বাৰু কালকে এনেকৈ ইয়াতে অকণমানকৈ চেপি লৈছোঁ বৰ ধুনীয়া ৰসগোল্লাকেইটা আচলতে ৰসগোল্লাৰ ৰসটো দি দিছোঁ ৰসগোল্লাৰ ৰসটো দি দিলে মানে খুব সোৱাদটো বেলেগ এটা ধুনীয়া হয় আৰু লগতে এটা ৰসগোল্লা চেপি এইখিনিও দি দিছোঁ খুব টেষ্টি লাগে এনেকৈ খাবলৈ আচলতে যিসকলে এনেকৈ বনোৱা নাই এবাৰ বনাই চাবচোন কেতিয়াবা আৰু এটা দিছোঁ মানে মিঠাটো অকণ কম হৈছে নহ'লে ইয়াতে এতিয়া মই ফ্ৰুটছখিনি দি দিম ঢেৰ চেৰা ফ্ৰুটছ ফুটবলটো দেখিয়ে একদম বিৰাট খাওঁ খাওঁ লাগি গৈছে জানো কাৰ কাৰ মন গৈছে খাবলৈ এতিয়া যাব এতিয়া অকণমান মিল্ক নিট কৰি দিছোঁ এতিয়া ইয়াতে যাব মোৰ কাষ্টাৰ্ডখিনি এতিয়া ইয়াৰ কালাৰটো চাব হা কি হৈ যাব কালাৰ চাওক একদম য়েলোইছ টাইপৰ কালাৰ এটা আহি গ'ল লাষ্ট বাট নট দ্য লিষ্ট মই যিহেতু চিয়া চিডছ খাই থাকোঁ চ' চিয়া চিড বহুত হেল্দিও হয় যিসকলে জানে আৰু মই গৰম পানীত অলপ দেৰি তিয়াই থৈ দিছিলোঁ এয়া তাৰপিছত কুচ এচা বানি গে আবি এনেকুৱা হৈ গ'ল চ' এইখিনি মই দি দিম ইয়াত পিছত মিক্স কৰি ল'ম আৰু ভালকৈ 2-3 স্পুনছক মই চিয়া চিড দি দিলোঁ অকণ মিক্স কৰি দিওঁ সোমাই যাওক ভিতৰত সোমাই যা সোমাই যা সোমাই যা এইটো অকণমান ট্ৰান্সফাৰ কৰি দিওঁ মোৰ জানেনে একদম মানে দুটা দুটা বাউল হৈ গ'ল এতিয়া কেয়াৰফুলি ঠাণ্ডা ঠাণ্ডাকে খাই মজা লাগিব একদম অলপ এতিয়া ধুনীয়াকে দুঘণ্টা হওক ফ্ৰিজ কাৰণ এইটো মোৰ ছোটো ফ্ৰিজ কিন্তু এইটো ফাষ্টেষ্ট কি বুলি কয় কুলেষ্ট ফাষ্টেষ্ট আইচ মেকিং হয় ফাষ্টেষ্ট কুলিং ফ্ৰিজ এইটো মোৰ জীৱনত প্ৰথম মই মানে যেতিয়া ইনকাম কৰিছোঁ প্ৰথম কিবা বস্তু যদি লৈছোঁ এইটোৱে লৈছোঁ আৰু মোৰ ঘৰখনত চব বস্তুৱে এবাৰ এবাৰ হ'লেও এবাৰ ডক্টৰ আহিবলগীয়া হৈছে মানে মেকানিক আহিব লগা আছে টেকনিচিয়ান আহি চাব লগা আছে কিন্তু এইটো ছোটো ফ্ৰিজটো একদম ভাল কিন্তু বহুত মৰমৰ আৰু বিৰাট ফাষ্টেষ্ট কুলিং ফ্ৰিজ হয় বহুত বছৰ হ'ল লাঞ্চ কৰাৰ পাছত মানে ইমান বেছি টোপনি আহিলে অলপ ভাগৰ লাগিলে সেইকাৰণে শুলোঁ
আৰু শুই উঠিলোঁ। উঠি পেলাই আমাৰ অলপমান বজাৰ আছিলে কৰিবলৈ আৰু ভাইটি আজি খুব নাক খুঠুটাই আছে। মই কৈছোঁ লোকেল চিকেন একদম জালুক দি বনাম, কিন্তু তাৰ আগতে আমি কৈছোঁ ফ্ৰুট চেলাডটো খাই লওঁ, কাৰণ বহুত বেছি ফ্ৰুট চেলাড খাব মন গৈ আছে আৰু এইটো একদম অথনিৰ পৰা ৰৈয়ে আছে ভাইটি। চ' এতিয়া অলমষ্ট হৈয়ে গৈছে এইটো ঠাণ্ডা। দুটা কি হ'ল অথনি দুটা বাউলত সোমাব লগা হ'ল, একদম ভৰ্তি হৈ গ'ল দেখিছিলে নহয়। এতিয়া দি লওঁ ফ্ৰুট চেলাড একদম ৰেডি। আৰু আজি একচুৱেলি মই কৈছোঁৱে ক্ৰীম অলপ কম আছিলে কাৰণে বহুত বেছি হেৰি নহ'লে অলপমান মানে ডাঠ নহ'লে আৰু আছে। চ' এতিয়া কমখিনি প্ৰায় দি লওঁ নেকি, নালাগে এইটো পাই দিওঁ। চ' এয়া মোৰ ৰেডি একদম ফ্ৰুট চেলাড, ঠাণ্ডা ঠাণ্ডা, বহুত বেছি ঠাণ্ডাও নহয় আৰু। এতিয়া প্ৰথম খাব ভাইটিয়ে, ভাইটিয়ে টেষ্ট কৰিব কেনেকুৱা আছে খাব। চামুচখন কিন্তু বহুত মানে হেৰি হৈ গ'ল, বনাই আছো যিহেতু। ভাল লাগিছে, সঁচা ভাল লাগিছে দেই। চিয়া চেট দিছো যে আপোনালোকেও ট্ৰাই কৰকচোন, এনেকে বহুত চিম্পলকে বনাই পেলাই দেখুৱালো। চ' যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ দিল্লী সৰজনীৰ পৰা অনা বস্তু অনা ভিডিঅ'কেইটা খুব বেছি ভাল পাইছে আপোনালোকে, থেংক ইউ চ' মাছ। এনেকৈ মই আৰু ভিডিঅ' দিম। বহুতে মোক মেখেলা চাদৰৰ কালেকশ্যন বিচাৰিছে, তাৰপৰা চেণ্ডেলছৰ কালেকশ্যন কিবা কিবি দিব লাগিব। অ' আৰু এটা ইম্পৰ্টেণ্ট বস্তু একদম তাৰ আগত সোনকালে আহি আছে, হেৰি কি কওঁ, মেকআপ চেলেঞ্জ। ভাইটিয়ে মোক মেকআপ কৰি দিয়া হ'বনে, একদম মানে পতাই পতাই পাৰা নাই জানেনে, সদায় কৈ আছে নহ'লে কেতিয়াবা হয় নি, সেয়াই দেখিছেনে। ঠিক আছে তেতিয়াহ'লে আজিলৈ বাই বাই, ভালকৈ থাকিব আৰু নতুন এটা ভিডিঅ' নতুন এটা ব্লগত সোনকালে লগ পাই আছোঁ। লাভ ইউ অল।